My dear students, how are you? I think you are well at your home. Like other days, today I bring a new topic for you. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ঘৰত আশা কৰোঁ ভালে আছা, পঢ়া শুনাবিলাকো ভালদৰে চলাই আছা। আজি এটা খবৰ হ'ল কি যে আকৌ আমাৰ কৰোনাই অমিক্ৰণে আকৌ আমাৰ দৈনন্দিন যিটো কাৰ্যকলাপ তাৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিলে। গতিকে তোমালোকে আকৌ অনলাইন ক্লাছৰ ওপৰত বেছি গুৰুত্ব দিব লগা সময় হৈ গ'ল, কিয়নো আজিৰ পৰা তোমালোকৰ ক্লাছ সপ্তাহত 3 দিন হ'ব। যেহেতু তোমালোকৰ ক্লাছ 9ৰ শেষ অৱস্থাত আহি গৈছে, গতিকে এইকেইদিন তোমালোকে অবাবতে সময়খিনি নষ্ট নকৰি স্কুলত যি 3 দিন ক্লাছ হয় সেই 3 দিন স্কুলৰ ক্লাছখিনি কৰা আৰু অনলাইনৰ ক্লাছখিনি ডেইলি 1 ঘণ্টাকৈ কৰি যাবা। ইংৰাজীৰ কাৰণে 1 ঘণ্টা চালেও সাফিচিয়েণ্ট, 3-4টাকৈ ভিডিঅ' চাব পাৰিবা। মই সেইকাৰণে তোমালোকৰ আগত তোমালোকৰ ইংলিছ টেক্সট বুক বিহিভৰ পৰা এ লেজেণ্ড অফ দি নৰ্থলেণ্ড কবিতাটিৰ টেক্সচুৱেল কুৱেশ্যন লৈ আহিছোঁ। এই টেক্সচুৱেল কুৱেশ্যন আনচাৰত আজি তোমালোকৰ আগত মই 4 নম্বৰৰ পৰা আলোচনা কৰিম। আশা কৰোঁ এই আলোচনাৰ জৰিয়তে তোমালোকৰ অহা পৰীক্ষাসমূহত উপকৃত হ'ব। গতিকে আমি পলম নকৰি মূল বিষয়বস্তুলৈ যাওঁ। এ লেজেণ্ড অফ দি নৰ্থলেণ্ড which is written by Phoebe. Okay. Now come to question number 4. How does the woodpecker get her food? Woodpecker বাৰ টকাৰ চৰাইয়ে কেনেকৈ তাইৰ খাদ্যসমূহ পায়? How does the woodpecker get her food? Answer: woodpecker is a bird who used to collect his food from the inside of the wood. She boards dry and hard wood with her long beak and collect food. Woodpecker is a bird. Woodpecker eta চৰাই who used to collect his food. তেওঁ তেওঁৰ খাদ্য সংগ্ৰহ কৰিবলৈ ব্যৱহাৰ কৰে। কি ব্যৱহাৰ কৰে? ফ্ৰম দ্য ইনচাইড অফ দি উড। তেওঁ তাইৰ খাদ্যসমূহ কাঠৰ ভিতৰৰ পৰা সংগ্ৰহ কৰে। She boards dry and hard wood with her long beak and collect food. তেওঁৰ দীঘল ঠোঁটেৰে এই শুকান আৰু কঠিন কাঠবোৰ ফুটা কৰি বা খুন্দি বোৰ কৰি তেওঁ কি কৰে? খাদ্য সংগ্ৰহ কৰে। Now come to question number 5. Do you think that the old lady would have been so ungenerous if she had known who Saint Peter really was? What would she have done then? Do you think, তুমি ভাবা নাকি, that the old lady would have been so generous? তুমি ভাবা নাকি যে বুঢ়ী মানুহজনে আনজেনাৰাছ আছিল? if she had known, যদি তাই জনাহেঁতেন, কিহৰ বিষয়ে জনাহেঁতেন? who Saint Peter really was, প্ৰকৃত সেন্ট পিটাৰজন কোন আছিলে? what would she have done then, তাৰপিছত তাই কি কৰিলেহেঁতেন? Answer: if the old lady known about Saint Peter, she would not have done this. যদি
if the old lady known about St. Peter, যদি old lady জনে বুঢ়ী ভদ্র মহিলা জনে যদি সেন্ট পিটাৰৰ বিষয়ে জানিলেহেঁতেন, she would not have done this, তাই এইটো কেতিয়াও নকৰিলেহেঁতেন. She might have given him the smallest piece of cake as she was very greedy on. তাই কি কৰিলেহেঁতেন, তেওঁৰ সেই আটাইতকৈ সৰু কেকৰ টুকুৰা তাইক দিলেহেঁতেন, যিহেতু তেওঁ কি আছিল, এজন লোভীয়া ভদ্ৰ মহিলা আছিল. 6. Is this a true story? এইটো এটা সঁচা কাহিনী নে? Which part of this poem do you feel is the most important? এই পয়েমটোৰ কোনটো অংশ তুমি আটাইতকৈ বেছি কি ইম্পৰ্টেণ্ট বুলি ভাবা? আনসাৰ, no, the story is not a true story. নহয়, কি কৈছে ইয়াতে কোৱেশ্চন কৈছিল, is this a true story? তুমি আনসাৰটো লিখিব লাগিব, this is নহয়, this is not a true story, বা the story is not a true story. তাৰপিছত দিছে, which part of this poem do you feel is the most important? কবিতাটিৰ কোনটো অংশ আটাইতকৈ বেছি ইম্পৰ্টেণ্ট বুলি তুমি ভাবা? It is not an imaginary image, it is an imaginary story. এইটো এটা কি story? কাল্পনিক এটা story হে. এইটো কি এটা imaginary story. The third stanza of this poem is very important. এইটো কোৱা হৈছিল কি which stanza বুলি কোৱা হৈছিল নহয়, which part বুলি কোৱা হৈছিল. গতিকে থাৰ্ড স্তবকটো, এই কবিতাটি থাৰ্ড স্তবকটো কি বৰ দৰকাৰী. ওকে, আজিৰ ভিডিঅ'ৰ লাষ্ট কুৱেশ্যনটো লৈ আহিছো, আৰু এই কুৱেশ্যনটো খুবেই দৰকাৰী, ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ ইউৰ এক্সামিনেশ্যন. Question 7 is, what is a legend? Legend বুলিলে তুমি কি বুজা? What is legend? Legend, এটা legend কি? Why is this poem called a legend? এই কবিতাটি কিয় legend বুলি কোৱা হয়? তোমালোকৰ পৰীক্ষাৰ কাৰণে কিন্তু এইটো খুব ইম্পৰ্টেণ্ট. গতিকে তোমালোকে এই কুৱেশ্যনটো ভালকৈ ঘৰত পঢ়িব লাগিব, আৰু ভালকৈ আগতে পঢ়াৰ আগতে তোমালোকে বুজি ল'ব লাগিব. Answer, a legend is an old story from ancient times about people and events. এটা legend হল এটা পুৰণিকলীয়া এটা গল্প, যিটো আমি পুৰণিকালৰ কি আছে মানুহ আৰু ঘটনাৰ পৰা লওঁ. This next আছিল, why is this poem is called a legend? This poem is called a legend because it is woven with the story from the first, which is far away from truth. Okay, এইটো কিয় legend বুলি কোৱা হয়, যে this is the point called legend. এই কাৰণে কোৱা হয় কাৰণ কি it is woven with the story. এই স্টোৰীটো এজন ওমেনৰ কথা কোৱা হৈছে from the past, অতীত কালৰ পৰা, which is far away from truth, যিটো আমাৰ পৰা আঁতৰত, সত্যটা আমাৰ পৰা আঁতৰত. So মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি তোমালোকৰ আজিৰ পাৰ্টৰ বিষয়বস্তু, আৰু এইখিনিৰ লগে লগে টেক্সচুৱেল কুৱেশ্যনখিনিও তোমালোকৰ এ লেজেণ্ড অফ দি নৰ্থলেণ্ড কবিতাটিৰ কুৱেশ্যনখিনিও হৈ গ'ল. গতিকে তোমালোকে ঘৰত ভালকৈ মোবাইলত ভিডিঅ'টো চাই বুজিবলৈ যত্ন কৰিবা. থেংক ইউ ফৰ ৱাচিং.